মই যে আয়ুষক ভাল পাওঁ সেইটো কথা বাৰু মাহঁতে গম পাইছে নেকি? কিন্তু কেনেকৈনো গম পাব? মইতো একো কথা কোৱাই নাই। আৰু বিস্তীয়ে যদিও কৈছে তেতিয়াহ'লেতো কথাটো মোক জনালে হয় তাই। মই মাহঁতৰ পৰা কথাবোৰ লুকুৱাই ৰাখিব নোৱাৰোঁ। আয়ুষক ভাল পোৱাৰ কথাটো মই সোনকালেই ক'ব লাগিব, নহ'লেতো আয়ুষক যদি মই হেৰুৱাই দিওঁ তেতিয়া মই যে জীয়াই থাকিব নোৱাৰিম। আজি মাহঁতক মই আয়ুষক ভাল পোৱাৰ কথাটো কৈ দিওঁ। মাহঁতে বাৰু বেয়া পাব নেকি? নাই নাই, কিয় বেয়া পাব? আয়ুষৰ মাক দেউতাকক মাহঁতে ভালকৈয়ে চিনি পায়। গতিকে মই আয়ুষক ভাল পোৱাৰ কথাটো শুনিলে মাহঁতেও ভাল পাব। মা, পাপা, শুনাচোন, তোমালোকক মোৰ কথা এটা ক'বলৈ আছে, বহু ডাঙৰ কথা। তোমালোকে কি কোৱা সেইটো মই নাজানো, কিন্তু মই আজিয়ে তোমালোকক সকলো সঁচা কথা কৈ দিম বুলি ভাবিছোঁ। ৰ তোমাৰ কথাবোৰ আমি পিছত শুনিম, তাৰ প্ৰথমে আমাৰ কথাকেইটা ভালকৈ শুনি লওঁচোন। তাৰ পাৰ্থপতি মাংকালৰ ল'ৰাজনে কেনেকুৱা পালি? ল'ৰাজন কিন্তু পুলিচ অফিচাৰ হয় দেই, বহুত ভাল ল'ৰা হয়। তোৰ পাপাৰ আৰু মোৰ বহুত পচন্দ হৈছে। তোৰহে এতিয়া কেনেকুৱা লাগিল সেইটো জানিবলৈ মন গৈছে। সেই নহয়, আমি কথা এটা ভাবিছোঁ। আয়ুষৰ দৰে ল'ৰা এজনলৈ যদি তোক বিয়া দি দিওঁ তেতিয়াতো সকলোৱে ভাল পাব। তয়ো সুখী হ'ব পাৰিবি, আমিও সুখত থাকিম। তোৰ বাৰু বেলেগ কোনোবা বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে নেকি? শিখা, আয়ুষ ল'ৰাজন বহুত ভাল, এনেকুৱা ল'ৰা চবেই নাপায় নহয়। তোৰ ভাগ্য বুলিয়েই কৈছোঁ। তোৰ পাৰ্থপ্ৰতিম আংকেলেতো নিজেই বিচাৰিছে যে সিহঁতৰ ঘৰ বোৱাৰী তই হৈ যা। এতিয়া তোৰ মনৰ কথাটোহে আমি জানিব বিচাৰিছোঁ। আয়ুষে তোকেই বিয়া কৰাব। কচোন, ল'ৰাটো তোৰ কেনেকুৱা লাগিল? তই এবাৰ ভালকৈ কথা পাতি চাবি, প্ৰথম দিনাই আৰু গম নাপাবি নহয়। কেইদিনমান কথা পতাৰ পিছতহে তাৰ প্ৰতি তোৰ মনত কিবা এটা ভাৱ আহিব, নহ'লেতো আৰু দিনবোৰ তেনেকৈয়ে পাৰ হ'ব। তোৰ ভালৰ কাৰণে কথাবোৰ কৈছোঁ দেই, তই আকৌ খং নকৰিবি। বিয়াৰ কথা ক'লেই তোৰ খং উঠে নহয়। বিয়া কৰাব? মা, তোমালোকে মোৰ ধেমালি কৰিছে নে সঁচাকৈ কৈছা? আমি তোমাৰ লগত ধেমালি কৰিবলৈ লোৱা নাই নহয়, সঁচা কথাখিনিকেই তোমাৰ আগত কৈছোঁ। আয়ুষ ল'ৰাজন বহুত ভাল, তোমাৰ যদি আয়ুষৰ লগত বিয়া হয় মই যে বহুত সুখী হ'ম দেই। তুমি কথাবোৰ ভালকৈ ভাবি চোৱাচোন। আয়ুষিকটো এতিয়ালৈকে শিখাক একোৱেই কোৱা নাই, আৰু যদিও কিবা কৈছে তেতিয়াহ'লেতো শিখাই মোৰ পৰা কেতিয়াও কথাবোৰ লুকুৱাই নাৰাখে। শিখাই যেনেকৈ আয়ুষক ভাল পায় তেনেকৈ আয়ুষেও শিখাক ভাল পায় নেকি? মই শিখাক কথাবোৰ ভালকৈ সুধিব লাগিব। যি হওক, মইতো ভালেই পাইছোঁ আয়ুষে যে শিখাক বিয়া কৰাম বুলি কৈছে। তাইও অন্ততঃ সুখী হ'ব পাৰিব। তাইতো আয়ুষক পাগলৰ দৰে ভাল পায়, সেইটো কথা কোনেও নাজানিলেও মই ভালকৈ জানো। আৰু শিখা সদায় সুখত থকাটোৱেই মই বিচাৰোঁ। হেৰি, আয়ুষৰ কথাটো আজিয়ে সুধিলে ভাল হ'ব নেকি? সি বা কি কয়? মই কিন্তু আমাৰ ঘৰ বোৱাৰী জাগে জাগে কৰিবলৈ নাই দেই, শিখাকে এইখন ঘৰ বোৱাৰী কৰিম বুলি ভাবিছোঁ মই। তাইও বৰ ধুনীয়াজনী হৈ আছে নহয়, কথা বতৰা ইমান ভাল। মই ভাবোঁ আয়ুষৰ শিখাক পচন্দ কৰিছে, শিলাজতেই আমাৰ আগত একো কোৱা নাই। মই কিন্তু আজিয়ে তাক সকলো কথাই সুধিম, সোনকালে বিয়াখন কৰাই দিলে মানে ভাল হ'ব। তুমি যদি ভাবিছাই সকলো কথাই তাক সুধিব লাগিব, তেতিয়াহ'লে সুধিবা, মইনো আৰু কি ক'ম। এইখন ঘৰৰ সকলো সিদ্ধান্ত তুমিয়েই লোৱা দিয়াচোন। তই ডিউটিলৈ যাবলৈ ওলালিয়ে নেকি? তোৰ লগত কথা অলপ আছিলে অ'। মই মানে শিখাৰ কথাকে তোক সুধিম বুলি ভাবিছিলোঁ। তই বাৰু ছোৱালীজনীক কেনেকুৱা পালি? মোৰ কিন্তু বিৰাট পচন্দ হৈছে দেই, তাইৰ কথা বতৰাও ইমান ভাল আৰু দেখিবলৈ কম ধুনীয়ানে। তেনেকুৱা ছোৱালী এজনীকেই মই আমাৰ ঘৰ বোৱাৰী কৰিম বুলি ভাবিছোঁ। তই পিছে কি কৱ? মানে শিখাৰ প্ৰতি তোৰ মনত কিবা আছে নেকি? কি আছে মানে, কি থাকিব? মইতো তাইক ভালকৈ চিনিও নাপাওঁ,
আর এদিনিয়াকৈহে লগ পাইছো, এতিয়া আৰু সকলো কথা ক'ব নোৱাৰি নহয়। আৰু মইতো তোমালোকক কৈছোঁৱেই, তোমালোকে এইবোৰ কথা মোক সুধি একো লাভ নাই, মইতো নিজৰ কামতে ব্যস্ত হৈ থাকোঁ। তোমালোকে যদি কাৰোবাক মোৰ কাৰণে পচন্দ কৰিছা তেতিয়াহ'লে মোৰ কোনো প্ৰব্লেম নাই, কিন্তু মই এতিয়াই কৈছোঁ মই বিয়া কৰালেও অলপ দেৰিকৈ কৰাম। ছোৱালী বাৰু তোমালোকেই পচন্দ কৰিবা মোৰ কাৰণে, কিন্তু বিয়াখন দেৰিকৈ হ'ব, কাৰণ এতিয়াতো দেখিছাই তোমালোকে মই কিমান বেছি ব্যস্ত হৈ থাকিবলগীয়া হৈছে। এনেকুৱা সময়ত আৰু বিয়াৰ কথা মই একেবাৰে ভাবিব নোৱাৰোঁ। হ'ব দিয়া, মই এতিয়া ডিউটিলৈ যাওঁ, নহ'লে আকৌ দেৰি হৈ যাব। মই কিন্তু বেয়া পাইছোঁ দেই, তাৰে আয়ুষাটোৰ লগত কথা পাতিব বিচাৰিছিল, তাই আকৌ পাত্তাই নিদিলি। তোৰ মাজে মাজে কি হয় কচোন? তাই মোৰ ভণ্টি হ'লেও মই তোক ভালকৈ বুজিবই নোৱাৰোঁ। তাই বাৰু কিবা কথাত বেয়া পাইছ নেকি? কি যে কওঁ নহয় তই, মই বাৰু তোক মিছাতে কিয় বেয়া পাম? আৰু মইতো খালি পাকঘৰৰ কাম কৰাতে ব্যস্ত হৈ আছিলোঁ, সেইকাৰণে ভালকৈ কথা পাতিবলৈ নহ'ল। পাত্তা নিদিওঁ বুলি যে নক'বি দেই, আৰু মই তাৰ লগত কথা পাতোঁ বা নাপাতোঁ সেইটো ইম্পৰ্টেণ্ট নহয়, তই ভালকৈ কথা পাতিলি নাই তাৰ লগত সেইটোহে বেছিকৈ ইম্পৰ্টেণ্ট হয়, কাৰণ আয়ুষক তইহে ভাল পাওঁ, মই ভাল নাপাওঁ নহয়। পাগলীজনী মিছাতেই মোক ভুল বুজিবলৈ লওঁ। আয়ুষ, অ' মাই গড, আজি দিনটোৱে ভাল আছিল দেই মোৰ কাৰণে, ৰাতিপুৱা আয়ুষক লগ পাইছোঁ। হে আয়ুষ, ডিউটিলৈ যোৱা, আমিও কলেজলৈ যাবলৈ ৰৈ আছোঁ, ভালে আছা নহয়? মোৰ ভালেই দিয়া শিখা, তোমালোকে যদি কলেজলৈ যাবলৈ ৰৈ আছা তেতিয়াহ'লে মোৰ লগতে যাব পাৰিবা, ময়ো ডিউটিলৈ যাবলৈ লৈছোঁ, তোমালোকক কলেজলৈ সন্মুখতে ৰখাই দিম। নাই নাই, আমি খোজকাঢ়িয়ে যাব পাৰিম। থেংক ইউ ছ' মাছ শিখা, আমি খোজকাঢ়ি যাওঁ ব'ল, গাড়ীত যাবলৈ মন যোৱা নাই। আৰু তেনেকুৱা হোৱা হ'লেতো আজি স্কুটি লৈ আহিব পাৰিলোঁ হয়। ব'ল আমি খোজকাঢ়ি গৈ থাকোঁ, তেতিয়া ভাল লাগিব। আপুনি যাওকগৈ। পাগল হয় নেকি, তাই যে গাড়ীত নাযাওঁ বুলি কৈছে। ঐ বৃষ্টি, কি হ'ল তোৰ, নাযাওঁ বুলি কিয় কৈছ? আয়ুষে আমাক লগ ধৰিছে, মইতো ভালেই পাইছোঁ। মই যে খোজকাঢ়ি নাযাওঁ দেই, আয়ুষৰ লগতে যাম, তেতিয়া তাৰ লগত অলপ সময় ভালকৈ কথা পাতিব পাৰিম। কি হ'ল বৃষ্টি, মোৰ লগত যাবলৈ কিয় বেয়া পাইছা? হ'ব দিয়া, চিন্তা কৰিব নালাগে, মই তোমালোকৰ একো হ'বলৈ নিদিওঁ। শ্ৰীখা, তুমিয়েই বোলা মোৰ লগত, বৃষ্টিয়ে মোৰ লগত যাবলৈ বেয়া পাইছে, তাই খোজকাঢ়ি বহুত বেছি ভাল পায়, গৈ থাকক তেতিয়াহ'লে, নে কি কোৱা? ভালেই হ'ল আজি অলপ ওলাই আহিলোঁ, সদায়নো ঘৰতে কিমান সোমাই থাকিম। এই কেফেখনলৈ আমি বহুত দিনৰ মূৰত আহিছোঁ, ভালেই হ'ব, আজি অলপ দেৰিকৈ যাম দেই। ৰবিহঁতো আহিম বুলি কৈছিলে নহয়, সেইটোলৈ ফোন এটা কৰিব লাগিব, এগালমান হ'লে ভাল লাগে। কাইলৈতো আমাৰ কলেজ বন্ধ আছে, তই চাগে ঘৰতে থাকিবি ন? মইতো ফুৰিবলৈ যাম বুলি ভাবিছোঁ। কি, মাহঁতে বা কি কয় সুধিব লাগিব। বলীয়া হৈছে নেকি কেশৱ, কি কৰিছা এইবোৰ? আচ্ছা ঠিক আছে, মই অলপ পিছত গৈ আছোঁ, সিহঁতৰ লগত কি কৰিব লাগে গম পোৱা নহয়। হ'ব দিয়া, ৰাখিছোঁ এতিয়া, ঠিক আছে মই গৈ আছোঁ, অলপ সময় ৱেইট কৰিবলৈ কোৱা। অ'কে, ফুৰিবলৈ যাম বুলি কৈছোঁ, মই চাই লওঁচোন বাৰু, কাইলৈ দিনটো আহি লওঁ, শিখাই যদি ক'ৰবালৈ যাবলৈ লগ ধৰে তেতিয়াতো যাবই লাগিব, তথাপিও ফুৰিবলৈ গ'লে জেঠাইও গালি দিয়ে নহয়। এজনী বৃষ্টি দেখোন, তাই ফ্ৰেণ্ডৰ লগত কেফেলৈ আহিছে, ভালেই হ'ল তাইক লগ পালোঁ, তাই আকৌ মোৰ লগত কথা পাতিবলৈ বেয়া পায় নহয়, কিন্তু তাই তেনেকুৱা কিয় কৰিছে সেইটোৱে ভালকৈ বুজিব পৰা নাই। তাই ভাবিছে চাগৈ তাই মোক ইগন'ৰ কৰিব, তেতিয়া ময়ো তাইক ইগন'ৰ কৰিম, যি হ'লেও তাইক মোৰ কিবা এটা ভাল লাগে, একচুৱেলি তাই দেখিবলৈ বহুত মৰম লগা, সেইটো কাৰণেই মই তাইৰ লগত কথা পাতিবলৈ বিচাৰোঁ। তাই যে মোক বেয়া পায় নেকি বাৰু? আমাৰ বিল্ডি হৈ গ'ল, মই বৃষ্টি, আমাৰ বিলটো কোনে দিলে নো? যি হওক, মোৰ যে মনটোৱে ভাল লাগিছে, পইচা বাচি গ'ল আমাৰ।
সদায় যদি বেলেগ কোনোবাই আমাৰ বিলটো দি দিয়ে তেতিয়াতে সদায় আমাৰ আমি থাকিম মই মোৰ যে খং উঠিছে আমিতো নিজৰ বিলটো নিজে দিলোঁ হয় দাদা আমাৰ বিলটো কোনে দিলে বাৰু আপুনি ক'ব পাৰিব নেকি কিন্তু আমিতো কাকো দিবলৈ কোৱা নাছিলোঁ তেতিয়াহ'লে কোনে দিলে কি আচৰিত চিনি জানি নোপোৱাকৈ বেলেগৰ বিল পে' কৰিছে পাগল হয় নে কি হয় দাদা আমাৰ বিলটো আপোনাক কোনে পে' কৰিলে আপুনি এতিয়াই কওক মই জানিবলৈ বিচাৰিছোঁ মেম সেই ছাৰজনে আপোনালোকৰ বিলটো পে' কৰিলে আয়ুষ আয়ুষে আমাৰ বিলটো পে' কৰিলে কিন্তু কিয় মইতো কৰিবলৈ কোৱা নাছিলোঁ আয়ুষ কেতিয়া ইয়ালৈ আহি মই তাকো গমেই নাপাওঁ নাই আমাৰ বিল কিয় পে' কৰিলে মই আয়ুষক সুধিবই লাগিব এনে কৰিলে নহ'ব নহয় মইতো বিল পে' কৰিবলৈ কোৱা নাই বহুত আচৰিত মানুহ হয় দেই এনেকুৱা মানুহবোৰৰ লগত কথা পতাতকৈ নপতাই ভাল নিজকে কি বুলি ভাবে মই যেতিয়া হেল্প বিচাৰিম তেতিয়া হেল্প কৰিব লাগে মই যেনেকৈ হ'লেও সঁচা কথাবোৰ জানিব লাগিব